মানে যা আমি বিটিসির হাগরামাত দিনের পরে আমি এতে এই নইপুরিয়া রাইস ভুগি আছো হাগরামাত দিনতে আমি এবিলাক সব কমপ্লেইন দিছো কিন্তু সেই বছরে হাগরামাত দিনের কাম নল এটা সাপারা নপরিল এইবার আমার প্রমোদ বড়োর দিনত এটা আমি এটা মরিমে এটা এ যাবই এটা নদী ভাঙিলে এটা ছ সাতখান গাঁও ডুবি যাব ডুবি গেলে আমি কি করিম আমার তো কোনো আমার পানিতো আছে গুছি যাব পিছফালের মানুষবিলাকে খেতি পথার আছে টাউন খেতি করে টাউনটো চক হিমন্ত বিশ্ব শর্মাই কি করেছে মাইক্রো ফাইন্যান্স রেহাই দিছে অরুণোদয় আঁচনি খুলিছে কর পয়সা সেইটো পয়সা রেহাই দিব পারে এই মথাগুড়িটোর নামত তেখেতসকলে কি পয়সা হেৰি হেৰি দিব নোৱাৰে নেকি পয়সাটো হেৰি ধৰিব নোৱাৰে কিয় নোৱাৰে সেইবিলাক যদি রেহাই দিব পারে হিমন্ত বিশ্ব শর্মাই এই মথাগুড়ি যিমান নৈপুরিয়া রাইস আছে মথাগুড়ি সব ভাঙিছে এইবিলাক চাপা দিওঁতে এইটো পয়সাটো তেওঁ হেৰি কৰক হা কিয় নোৱাৰে কিয় তেখেতে খালি কৈছে এই মই মাইকো ৰেহাই দিছোঁ ঐ অৰুণোদয় আঁচনি কৰিছোঁ দহ তাৰিখে মহিলাৰ পইচা সোমাব হা সেইটো কিয় কৰে কৰি থাকক মথাগুড়ি ভাঙি মৰি যাওক সব কৰিছোঁ যোৱাকালি আমি গৈছোঁ এছ ডি চি চাহেব বাইদেউ তাতে কৈছোঁ মই ক'বাহে পাৰিম একো কৰিব নোৱাৰোঁ কিয় সেনেকৈ কৈছে আমাক হা আমাক কি কয় লাষ্টত আপোনালোকে হেৰিত যাওক মছলপুৰত যাওক মছলপুৰত হেৰি আছে বোলে ফ্লাড কণ্ট্ৰল কিবা বোলে কিবা এটা আছে বোলে তাকে লৈ যাবা কৈ তেখেতসকলে দিব লাগিব আমি ক'ত দিম আমি আৰু পইচা ভৰি মছলপুৰত যাব লাগিব নেকি আমাৰ গাঁৱলীয়া মানুহ পইচা আছে নেকি চব কালি এটাই কৈ গৈছে এছ ডি অ'ন আপুনি বোলে হাজিৰা লাগক হাজিৰা লাগক আচ্ছা বাৰু আমি হাজিৰা লাগিলোঁ এই বাঘিলা কিয়ে দি বান্ধিম আমি এসপ্তাহ ধৰি কিনে যিটো নেৰা নেপেৰা বৰষুণত আমাৰ অসম গোটেই অসমখন ভুগি আছে তাৰ পিছতো আমাৰ এইখিনি হ'ল আমাৰ নিজলুকী বৰমা সমষ্টি নিজলুকী নদীপাৰ চুপা আৰু আমি আজি এসপ্তাহ ধৰি এই নেৰা নেপেৰা বানপানীত আমি গোটেই মানুহখিনিয়ে ইমান মানে অৱস্থা আমাৰ শোচনীয় অৱস্থাত আমি জীয়াই আছোঁ আমাৰ মানে ৰাতি আমি শুব নোৱাৰা হৈছোঁ অৱস্থা এনেকুৱা হৈছে হঠাৎ বানপানী আহি যায় আমি মানে শুব নোৱাৰোঁ তাৰপিছত আমাৰ গোটেই মানুহখিনিয়ে আমি চাৰ্কুল অফিচাৰত গ'লোঁ চাৰ্কুল অফিচাৰত গৈ কিনে আমি তাত খবৰ দিলোঁ এছ ডি চি বাইদেউক খবৰ দিলোঁ ক'লে যে এইখিনি আমাৰ কাম নহয় এইখিনি ৱাটাৰ ৰিচোৰ্চৰ কাম চাৰ্কুল অফিচত গ'লে কয় যে এইটো আপুনি অমুকৰ তাত যাওক আপুনি তমুকৰ তাত যাওক এইটো আমাৰ অন্তৰ্গত নহয় তো আমি এতিয়া কাৰ তাত যাম আমি চৰকাৰৰ পৰা কোনো ধৰণৰ সাহাৰ্য পোৱা নাই কোনো ধৰণৰ আমি মানে সকাহ পোৱা নাই তাৰপিছত আমি এই এপ্লিকেশ্যনখন লিখি আমি চাৰ্কুল অফিচত জমা দি আহিলোঁ সিহঁতে কৈছে যে এইখন ৱাটাৰ ৰিচোৰ্চত দিয়ক ৱাটাৰ ৰিচোৰ্চে কয় যে আমি কাম কৰি আছোঁ আমাৰ কাম দেৰি হ'ব আমি ৰিপৰ্টটোহে লৈছোঁ কিন্তু ৰিপৰ্টটো ল'লেইতো নহয় ন এতিয়া যিমান বানপানী আহি আছে আমাৰ মথাউৰিটো চাওক আপোনালোকে দেখিছে তিনি ফুটো নাই হঠাৎ মানে ৰাতি পানী আহি আপোনাৰ গোটেই মথাউৰিটো খহাই লৈ গ'ল কিন্তু আমিতো বাচিব লাগিব হয়নে নহয় আমাৰ
আমাৰ এখিনি জায়গাত বাহিৰেও আমাৰ ইয়াতে মোটামুটি 15-20 খন গাঁও জড়িত হৈছে। আপোনাৰ সেই গাঁওখিনিৰ কথাও ভাবক এবাৰ। তাৰ পিছত আমি কি কৰিছোঁ, গোটেই আমাৰ মহিলা পুৰুষ গোটেইবিলাক ওলাই আহি কিনে আমি নিজৰ পকেটৰ পইচাৰে আমি গুণা কিনিছোঁ, আমি বাঁহ কাটিছোঁ, কাটি আমি নিজে মেৰামতি কৰি আমি কিছু মানে কাম কৰিছোঁ। কিন্তু এতিয়া এই মুহূৰ্তলৈকে SDC অফিচাৰ ইঞ্জিনিয়াৰ কোনো অহা নাই। ফোন কৰিছে যে আমি গৈ আছোঁ কিন্তু এতিয়ালৈকে অহা নাই। আৰু এটা ডাঙৰ কথা যে অসমত যিটো বানপানী হৈ আছে, আপোনাৰ মাননীয় পীযুষ হাজৰিকা ডাঙৰীয়াই এটা ফোন নাম্বাৰ দিছিলে, সেই ফোন নাম্বাৰটোত চবকে কৈছিলে যে সকলোকে কৈছিলে যে হোৱাটছএপত দিয়ক, আমি ইমিডিয়েট একশ্যন কৰিম। এয়া চাওক, আমি মই এইটো আপোনাৰ জুনৰ 17 তাৰিখে মেছেজ দিছিলোঁ, এইটো আছে ইয়াতে, পীযুষ ছাৰক ভিডিঅ' পঠাই দিলোঁ, ফটো পঠাই দিলোঁ, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ মানে চিন হোৱাটছএপ নাচায়, কিন্তু DP কিন্তু সঘনাই তেখেতে সলাই আছে। এইটো নাম্বাৰ সঁচা নে মিছা এইটো আমি নাজানো, তেখেতক আমি অৱগত কৰাইছোঁ, তেখেতৰ পৰা কোনো একশ্যন হোৱা নাই। স্থানীয় চাৰ্কুল অফিচাৰ SDO তেখেতসকলক আমি জনাইছোঁ, কোনো ধৰণৰ একশ্যন হোৱা নাই। তো এইটোৰ ওপৰত আমাৰ গোটেই গঞাবাসীসকলক মানে একদম মানে বৃহৎ ক্ষতি সাধন হৈছে। আৰু এই ক্ষেত্ৰত আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি আহ্বান জনাওঁ যে তেখেতে নেৰানেপেৰা চেষ্টা চলাই আছে, আমি ভিডিঅ'ত দেখাই পাই থাকোঁ, তেখেতে সদায় ঘূৰি থাকে, ইমান ধুনীয়া ধুনীয়া কাম কৰিছে, কিন্তু তেখেতেতো আজি মাইক্ৰ' ফাইনেন্স ৰেহাই দিছে, কিমান কিমান পইচা আঁচনি দিছে, অৰুণোদয় আঁচনি দিছে, কিন্তু মথাউৰিৰ নামত তেখেতে এতিয়ালৈকে কোনো ধৰণৰ পদক্ষেপ লোৱা আমি দেখা নাই। মথাউৰিৰ নামত যদি ভূটানে যদি ইমান ধুনীয়াকৈ পানী এৰি দি ইমান ষ্ট্ৰং মানে এটা বনাব পাৰে, পানী এৰি দিব পাৰে, আমাৰ অসমৰ মথাউৰিকেইটা কিয় তেখেতসকলে মানে ষ্ট্ৰংকৈ বনাব নোৱাৰে? মোৰ কুৱেশ্যন হ'ল সেইটো, যে আমাৰ অসমৰ গঞা মানুহসকলৰ মথাউৰিকেইটাৰ নামত ইমান টকা আবণ্টন হয়, কিন্তু মাজৰ মানুহে যে খাই মানে মথাউৰিটো মানে নবনায়, সেইটোৰ ওপৰত একশ্যন ল'ব লাগে। আৰু অতি সোনকালে যিকেইটা মথাউৰি আছে সেই মথাউৰিবিলাক সোনকালে জৰাজীৰ্ণৰ পৰা আমাক মুক্ত কৰিব লাগে। এয়াই মহোদয়ৰ ওচৰত ৰিকুৱেষ্ট।